নমস্কাৰ বন্ধুসকল ষ্টক মাৰ্কেট জ্ঞান চেনেলটোলৈ আপোনালোকসকলক স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি কথা পাতিম হুৰুণ হয় বন্ধুসকল এইচ চিউ আৰ ইউ এন মই লিখিব খুজিছোঁ ইয়াত হুৰুণ গ্ল'বেল ফাইভ হাণ্ড্ৰেড বুলি এটা আপোনাৰ ৰেটিং দিয়া এজেঞ্চি আছে তো সেই ৰেটিং দিয়া এজেঞ্চিটোৰ আপোনাৰ গ্ল'বেল ফাইভ হাণ্ড্ৰেড মানে টপ মানে গোটেই পৃথিৱীৰ পাঁচ ছটা কম্পেন টপ কোম্পেনীৰ এটা ইনডেক্স বনায় সিহঁতে আৰু সেই ইণ্ডেক্সটোত আমাৰ ভাৰতবৰ্ষৰ বাৰটা কোম্পানী হয় বন্ধুসকল ভাৰতবৰ্ষৰ বাৰটা কোম্পানী সেইটো ইণ্ডেক্সত মানে এতিয়া স্থান পাইছে তো বন্ধু অকল আমি জানিব লাগে যে কোনটো কোনটো ষ্টকে সেইটো ইণ্ডেক্সৰ ষ্টান পাইছে কাৰণ কিয় জানিব লাগে কাৰণ সেইবোৰ যিবোৰ ইণ্ডেক্স বনায় ন সেইবোৰ ইণ্ডেক্স গ্ল'বেল ইণ্ডেক্স হয় আৰু সেই গ্ল'বেল ইণ্ডেক্সবোৰ চাই পেলাই ফৰেন ইনভেষ্টৰ মানে ফৰেন মানি আমাৰ ইণ্ডিয়ান মাৰ্কেটত আহে ত' ফৰেন মানি যিবিলাক ইণ্ডেক্সত যদি সেইবোৰ ষ্টক থাকে তো সেইবোৰ ষ্টকতে ফৰেন মানি আহিব তো বন্ধুসকল ফৰেন মানিৰ ফ্ল' অহাৰ এটা চান্স থাকে তো সেইকাৰণে আমি এইবোৰ ইণ্ডেক্স চোৱাটো খুব জৰুৰী আৰু হুৰুণ কোন হয় সেইটো মই আপোনালোকক এতিয়া দেখুৱাইছোঁ তো আহক বন্ধুসকল আমি ষ্টককেইটা চাওঁ কোনটো কোনটো ষ্টক ইনক্লুড হৈছে তাতে আৰু হুৰুণৰ বিষয়েও আমি অকণমান জানো তো কিন্তু তাৰ আগতে এটা নিশ্চয় ৰিকুৱেষ্ট কৰিব বিচাৰিম যদি ষ্টক মাৰ্কেট জ্ঞান চেনেলটোলৈ ফাৰ্ষ্ট টাইম আছে তেনেহ'লে চেনেলটো ছাবসক্ৰাইব কৰি দিব তাৰ কথা বেল নটিফিকেশ্যন আইকনটো প্ৰেছ কৰি দিব যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে সদায় পাই থাকে ত' আহ বন্ধুসকল আমি ভিডিঅ'টোলৈ আগবাঢ়োঁ ত' বন্ধুসকল আপোনালোকৰ আগত এখন পাইছাটো আহি গৈছে আপোনালোকে ইয়াত চাব পাৰে যে ইয়াত লিখা আছে যে টপ টেন ইণ্ডিয়ান কোম্পানীজ টু থাউজেণ্ড টুৱেণ্টি ওৱান হুৰুণ গ্ল'বেল ফাইভ হাণ্ড্ৰেড তো এতিয়া বৰ্তমান ইয়াত আছে যে টপ টেন কোন দহটা কোম্পানী টপ টেনো তো আপোনালোকে ইয়াত চাব পাৰে যে কোনো আপোনালোকৰ বেলেগ নতুন ষ্টক নহয় বন্ধুসকল সবখিনি আপোনালোকে জানে ষ্টক চাব পাৰে যে প্ৰথমটো ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ টি চি এছ এইচ ডি এফ চি বেংক ইনফচিছ আই চি আই চি আই বেংক এইচ ডি এফ চি মানে হাউচিং ডেভেলপমেণ্ট ফাইনেন্স কৰ্পৰেচন তাৰপিছত চাব পাৰে যে কটাক মহ বেংক বাজাজ ফিনচাপ বাজাজ ফাইনেন্স দুটাই আছে ত' বাজাজ ফাইনেন্স আৰু বিজাজ ফিনচআপ বুলি কৈ কৈছে কাৰণ বাজাজ ফাইনেন্সৰ ফিফটি পাৰ্চেণ্ট শ্বেয়াৰ বাজাজ ফিনচাৰৰ হাতত আছে ত' সেইকাৰণে বাজাজ ফিনচআপটো কওকো আপোনালোকে চাব পাৰে তাৰপিছত আপোনালোকে চাব পাৰে যে উইপ্ৰ' আৰু ভাৰ্টি এয়াৰটেল ত' বন্ধুসকল আপোনালোকে চাব এই দছটা আপোনালোকৰ কম মাৰ্কেট কেপিটেল ৱাইজত আপোনালোকৰ দিয়া আছে ত' একৰ পৰা দহৰ ভিতৰত এই দহটা কোম্পানী আপোনালোকৰ হুৰুণ টু থাউজেণ্ড টুৱেণ্টি ওৱান ফাইভ হাণ্ড্ৰেড লিষ্টত গ্ল'বেল ফাইভ হাণ্ড্ৰেড লিষ্টত আছে আৰু দুটা কোম্পেনী আছে বন্ধুসকল আমি সেইটো চামিটি আপোনালোকৰ আপোনালোক চাব পাৰে যে ইয়াত আহি গৈছে তো হুইচ ইণ্ডিয়ান ফাৰ্ম এম দা ফাইভ হাণ্ড্ৰেড মষ্ট ভেলুৱেবল গ্ল'বেল এছ পাৰ হুৰুণ হুৰুণ কোনে আপোনালোকৰ এতিয়া বুজিবৰ কাৰণে ইজি হৈ গৈছে তো আপোনালোকে গম পালে আৰু বেলেগকো আপোনালোকে সুন্দৰভাৱে বুজাব পাৰিব বুলি মই ভাবোঁ তো বন্ধুসকল ইয়াত ইয়াতো সেই ছেম কথাখিনি কৈছে যে ইয়াত কোনটো কোনটো কোম্পানী ইয়াত পাইছে ইয়াত লিখা আছে কটকট মানে এইখিনিয়ে আপোনালোকক ক'লো তো তাৰ লগত আৰু দুটা যোন দুটা ষ্টক যোন মই বাৰটা বুলি কৈছিলোঁ ত' আৰু এটা হ'ল এছিয়ান পেইণ্টছ আৰু এটা হ'ল এইচ চি এল টেকন'লজিছ আপোনালোকে চাব পাৰে ত' বন্ধুসকল এই বাৰটা কোম্পানীৰ ওপৰত আপোনালোকে নজৰ দিব পাৰে খুব সুন্দৰ কোম্পানী বন্ধুসকল এইকেইটা কোম্পানীৰ আপোনালোকৰ যদি লং টাৰ্মৰ কাৰণে ভিজন ৰাখিবলৈ যদি ইনভেষ্ট কৰে তো বন্ধুসকল আপোনালোকৰ তাক সুন্দৰ ৱেল্থ ক্ৰিয়েট কৰি দিব পৰা কেপাচিটি আছে আৰু অলৰেডি বহুত মানুহক সুন্দৰ ৱেল্থ ক্ৰিয়েট কৰি দিছে অলৰেডি তো বন্ধুসকল সেইকাৰণে কৈছোঁ আৰু এনেকা এইবোৰ আপোনাৰ ভাবিব যে এইবোৰ সৰু সুৰা লিষ্ট হয় বন্ধুসকল এইবোৰ গ্ল'বেলি লিষ্ট হয় বন্ধুসকল খুব এটা ভাল এইটো এইটোৰ প্ৰভাৱ আপোনালোকৰ নেক্সট যোনদিনা মাৰ্কেট খুলিব সেইদিনা সোমবাৰে আপোনালোকৰ পৰিব পাৰে তো বন্ধুসকল সেইকাৰণে কৈছোঁ তো এইবোৰ বস্তু অকণমান আপোনালোকে চাই পেলাই চাই চিতি নিজে ৰিচাৰ্ছ কৰি পেলাই ইনভেষ্ট কৰিবলৈ যাব পাৰে ত' ত' বন্ধুসকল এই বাৰটা ষ্টক আছিল যি বাৰটা ষ্টকত আপোনালোকে অকণমান নজৰ দিব পাৰে লং টাৰ্ম ইনভেষ্টমেণ্ট কৰিবৰ কাৰণে তো বন্ধুসকল মই কোনো বাইং চেলিংৰ ৰিকমেণ্ডেশ্যন দিয়া নাই এইটো ভিডিঅ'ৰ জৰিয়তে কিন্তু আপোনালোকক এইটো ইনফৰ্মেশ্যন দিয়াটো জৰুৰী আছিল কাৰণ বহুত ৰিটেইল ইনভেষ্টাৰে এইবোৰ ইনফৰ্মেশ্যন গম নাপায় আৰু এইবোৰ ইফৰমেশ্যন ৰখাটো খুবেই জৰুৰী কাৰণ যিমানে আপোনালোকে এইবোৰ ইনফৰ্মেশ্যন ৰাখিব আপোনালোকে সিমানে নলেজ বাঢ়ি গৈ থাকিব আৰু যিমানে আপোনালোকৰ নলেজ বাঢ়িব আপোনালোকে সিমানখিনি আপোনাৰ উন্নতি কৰিব পাৰিব ষ্টক মাৰ্কেটত আৰু সিমান আৰ্ণ কৰিব পাৰিব তন্ধু অকল আশা কৰি ভিডিঅ'টো আপোনালোকে হেল্পফুল আছে যদি ভিডিঅ' ভিডিঅ'টো হেল্পফুল আছে আপোনাৰ ভিডিঅ' লাইক কৰি দিব আপোনালোকে লাইক কৰি দিলে মই মটিভেশ্যন পাওঁ আৰু এটা নতুন ভিডিঅ' বনাবলৈ ত' বন্ধু অকল অহাকালি মই এটা ভিডিঅ' বনামতো যাত য'ত আপোনালোকৰ আপোনালোকৰ খুব বহুতেই প্ৰশ্ন কৰি থাকে মোক যে পি ৰেচিঅ' কি আপোনালোকৰ আৰ অ' ই আৰ অ' চি আৰ অ' চি জি যি সেই সেইবোৰ গোটেইখিনি যিমানখিনি চাব লগা বস্তু আছে যিবোৰ ফাণ্ডামেণ্টেল এনালিচিছ আমি কৰিলে হয় যিবোৰ হেৰি থাকে ৰেচিঅ' থাকে পি ই ৰেচিঅ' হওক ফাণ্ডামেণ্টেল আপোনাৰ আৰ অ' চি আৰ ৰিটাৰ্ণ অন কেপিটেল এমপ্লয়ীত তো এনেকুৱা ধৰণৰ বহুত বস্তু আছে ত' সেইখিনি আমি কালি আলোচনা কৰি ভিডিঅ' এটা বনাম তো বন্ধু অকল সেই ভিডিঅ'টো আপোনালোকে চাব বুলি মই আশা কৰিলোঁ তো বন্ধুসকল আজিলৈকে আহিছোঁ নেক্সট ভিডিঅ'ত লগ পাম তেতিয়ালৈকে বাই বাই